নমস্কাৰ, মই বুলিচ কিটচেন ৰেচিপি চেনেলটোলৈ সকলোকে স্বাগতম জনালোঁ। আজি পানীলাও তৰকাৰী এইখিনি বনাম, পানী লওঁ আৰু লগতে অমিতাও আছে পকা, এইখিনি মাছেৰে খাৰ বনাম এতিয়া। আৰু সৰু সৰুকৈ ধুনীয়াকৈ কাটি ল'লোঁ। এইখিনি পিঁয়াজ, নহৰু, জলকীয়া, জিৰা আটাইখিনি মই অকণমান ভাজি লৈছোঁ। এতিয়া মই বহাই দিম, ভজাও লাগিছে, এতিয়া মই বহাই দিম। লগতে খাৰো দি দিম অকণমান, তৰকাৰীখন খাব লাগে, পেটৰ কাৰণে খুব ভাল। গতিকে অমিতা আৰু পানী লওঁ, খুব ধুনীয়া লাগে খাৰ বনাই খাবলৈ। খাৰখিনি দিয়ে দিম আৰু ধুনীয়াকৈ ঢাকনি এখন লগাই দিম আৰু সিজিবলৈ দিম। কম জুইৰে ধুনীয়াকৈ সিজিবলৈ দিম আৰু ঢাকনি এখন লগাই দিলোঁ। এতিয়া ঢাকনিখন গুচাই দিলোঁ, পানী ওলাইছে। জাতিলাওখিনি ধুনীয়াকৈ পানী ওলাইছে আৰু সিজিবলৈ দিম। এতিয়া মই অকণমান নিমখ জোখমতে মই নিমখ দিলোঁ আৰু ভালদৰে সিজিবলৈ দিম। আকৌ পতা মোৰাখিনি দি দিম। এতিয়া মই মাছৰ পতা মোৰাখিনি আৰু মাছো দি দিলোঁ। এতিয়া লৰাই দিম ভালদৰে আৰু অকণমান হ'বলৈ দিম, ধুনীয়াকৈ গলি যাব। এতিয়া মই হালধি ব্যৱহাৰ কৰা নাই খাৰ দিয়াৰ বাবে। এইখিনি আৰু ভালদৰে সিজিবলৈ দিম। কম দি আছিলোঁ, এতিয়া মই বঢ়াই দিলোঁ আৰু ধুনীয়াকৈ সিজিব। ধুনীয়াকৈ সিজি আহি আছে। শেষত পিঁয়াজৰ পাত দিলোঁ, আমাৰ তৰকাৰীটো হৈ গ'ল। পানীলাও খাৰ আৰু অমিতাৰ খাৰ এনেদৰে খাবলৈ খুব ধুনীয়া লাগে। এনেদৰে বনাই খাই চাবচোন, যিসকলে এতিয়াও বনোৱা নাই, সকলোৱে জানে, তাৰ মাজত তেওঁ নজনাও আছে। যিসকলে বনাই খোৱা নাই, এনেদৰে বনাই খাই চাবচোন, খুব ধুনীয়া লাগে। পাইটো হৈ গ'ল।